মই দীক্ষিত শর্মা দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালৰ প্রসঙ্গত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় মন্তব্য দি কৈছে যে তেওঁ যি অসমলৈ আহিব বিচাৰি আছে প্লেনৰ টিকেট এটা কাটি গুৱাহাটীলৈ গুচি আহিলেই হল মই আকৌ গামোচা দি তেওঁক কিয় মাতিম এয়া প্রশ্ন মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ কলে যে ইতিমধ্যে উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়াক আদালতৰ জৰিয়তে মই অসমলৈ মাতিয়ে থৈছো এয়া মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ প্রতিক্রিয়া এই মুহূর্তের বাতরিটা আপনাদের আগবাইছো কি কলে মুখ্যমন্ত্রী ডক্টৰ শর্মায় প্লেনৰ টিকেট এটা কাটি গুৱাহাটীলৈ আহিলেই হল কেজরিওয়াল আদালতৰ জৰিয়তে মনীষ সিসোদিয়াকটো মাতিছোৱে এয়া মুখ্যমন্ত্রীর প্রতিক্রিয়া মই তেওঁ কিয় গামোচা দি মাতিব লাগে সেইটো মোৰ কাম নহয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার প্রতিক্রিয়া কেজরিওয়াল প্রসঙ্গত অসমৰ মুখ্যমন্ত্রী এজনৰ কথা দিল্লী বিধানসভাত উল্লেখ হোৱাটো ডাঙৰ কথা কটাক্ষমূলক মন্তব্য কৰিছে কেজরিওয়ালৰ সন্দৰ্ভত আগতেতো গাঁও সভাতে উল্লেখ নহৈছিল অসমৰ মুখ্যমন্ত্রীৰ নাম এটা দিল্লীৰ বিধানসভাত হৈছিল কৈছে কেজরিওয়াল মোদীৰ বিৰুদ্ধে বাৰাণসীত নিৰ্বাচন খেলা এজন নেতা তেওঁ যদি মোৰ পৰ্যায়লৈ নামি আহে মোৰ কাৰণে এটা ডাঙৰ কথা প্রধানমন্ত্রী নরেন্দ্র মোদীর বিরুদ্ধে তেওঁ ইলেকশন খেলিছিল এতিয়া তেওঁ অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পৰ্যায়লৈ নামি অহাক লৈ কটাক্ষ কৰিছে আমাৰ তাত মুখ্যমন্ত্রী ডক্টৰ শর্মা মন্তব্য আহি পৰিছে কি কৰিছে মন্তব্য আহি আগবঢ়াইছে মোৰ কবলগীয়া একো নাই তেওঁ আহিব খুজিছে ইয়াত আহিব লাগে মনীষ সিসোদিয়াকটো অলরেডি মই মাতিছো এই কোর্টৰ জৰিয়তে ইয়াত আহাৰ প্লেনৰ টিকট এটা কাটিব লাগে গুৱাহাটীত লেণ্ডিং কৰিব লাগে সেইটো কি ডাঙৰ কথাটো হল কিন্তু মই তেওঁক কিয় গামোচা দি মাতিব লাগে সেইটোতো মোৰ কাম নহয় আজি অসমৰ মুখ্যমন্ত্রী এজনৰ কথা দিল্লী বিধানসভাত উল্লেখ হোৱাটো এইটোতো ডাঙৰ কথা নহয় আগতেতো আমাৰ গাঁও সভাতো উল্লেখ নহৈছিল গতিকে অরবিন্দ কেজরিওয়াল ডাঙৰীয়াই নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বাৰাণসীত নিৰ্বাচন খেলা এজন ৰাজনৈতিক নেতা তেওঁ যদি মোৰ পৰ্যায়লৈ নামি আহে এইটোতো মোৰ কাৰণে গৌৰৱৰ কথা মোৰ কবলগীয়া একো নাই তেওঁ আহিব খুজিছে ইয়াত আহিব লাগে মনীষ সিসোদিয়াকটো অলরেডি মই মাতিছো এই কোর্টৰ জৰিয়তে ইয়াত আহাৰ প্লেনৰ টিকট এটা কাটিব লাগে গুৱাহাটীত লেণ্ডিং কৰিব লাগে সেইটো কি ডাঙৰ কথাটো হল কিন্তু মই তেওঁক কিয় গামোচা দি মাতিব লাগে সেইটোতো মোৰ কাম নহয় আজি অসমৰ মুখ্যমন্ত্রী এজনৰ কথা দিল্লী বিধানসভাত উল্লেখ হোৱাটো এইটোতো ডাঙৰ কথা নহয় আগতেতো আমাৰ গাঁও সভাতো উল্লেখ নহৈছিল গতিকে অরবিন্দ কেজরিওয়াল ডাঙৰীয়াই নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বাৰাণসীত নিৰ্বাচন খেলা এজন ৰাজনৈতিক নেতা তেওঁ যদি মোৰ পৰ্যায়লৈ নামি আহে এইটোতো মোৰ কাৰণে গৌৰৱৰ কথা